মলিনা টাইমেটৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ এই মুহূৰ্তত লৈ আনিছোঁ পুনৰ বৰষুণৰ খবৰ কি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বৰষুণ ধাৰাহাৰ বৰষুণ আহিছে প্ৰতিটো প্ৰান্ততে এতিয়া বৰষুণ আহিছে ৰূপহীহাটৰ পৰা দৃশ্যাংক আহি পৰিছে লাহৰি ঘাটৰ পৰা আহিছে নগাঁও ৰূপহী ৰৌমাৰি আদি বিভিন্ন প্ৰান্ততে এতিয়া ধাৰাহাৰ বৰষুণ আহিছে ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই যেতিয়া বতৰ আগলি বতৰ প্ৰেৰণ কৰিছিল ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আহি আছে বৰষুণ এতিয়া 30-40 কিলোমিটাৰ প্ৰতি ঘণ্টাত এতিয়া বেগত বলিব ধুমুহা সাৱধান আহি আছে তুষাৰপাতো আহিছে এতিয়া ৰাজ্য কেইবাটাও প্ৰান্তত পোৱাৰে পৰা ধাৰাসাৰ বৰষুণ হৈছে তুষাৰপাত হৈছে শিল বৰষুণৰ আগজাননী আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ বতৰ বিজ্ঞান কেন্দ্ৰই এই আগলি বতৰ প্ৰেৰণ কৰিছিল আৰু আগলি বতৰৰ আগলি বতৰৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্য প্ৰান্তে প্ৰান্তে বৰষুণ আজিও ৰাজ্যত হ'ব প্ৰবল বৃষ্টিপাত আজিৰ দিনটোৰ পৰা আৰম্ভ কৰি মুঠতে 48 ঘণ্টা হ'ব অধিক ভয়াৱহ হ'ব পাৰে ৰাজ্য বহু প্ৰান্তত এতিয়া শিলাবৃষ্টিৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছিল বতৰ বিজ্ঞান কেন্দ্ৰই আৰু এই বতৰ বিজ্ঞান কেন্দ্ৰৰ আগলি বতৰৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে ঘণ্টা 30-40 কিলোমিটাৰ বেগত আহি আছে ধুমুহা ধুমুহা আহিছে এতিয়া প্ৰচণ্ড বেগেৰে 48 ঘণ্টা অধিক ভয়াৱহ হ'ব অসমবাসীৰ বাবে প্ৰচণ্ড ধুমুহা বৰষুণে জোকাৰি যাব ৰাজ্য সমগ্ৰ ৰাজ্য জোকাৰি যাব প্ৰচণ্ড ধুমুহা বৰষুণে ঠায়ে ঠায়ে পৰিব বজ্ৰপাত বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু বতৰৰ আগলি বতৰ প্ৰেৰণ কৰিছিল অসমৰ লগতে সমগ্ৰ উত্তৰ পূবত য়েল্ল' এলাৰ্ট জাৰি কৰিছে সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চললৈ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা 3 এপ্ৰিললৈকে ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে 3 এপ্ৰিললৈকে বতৰ কিন্তু একেই থাকিব আপুনিও যদি এতিয়া টাইমেট চাই আছে আপোনাৰ স্থানৰ বতৰ কেনেকুৱা মন্তব্য কৰিব পাৰিব ধুমুহা বৰষুণৰ সমান্তৰালভাৱে আহিব বজ্ৰপাত ধুমুহা বৰষুণৰ লগতে বজ্ৰপাত হ'ব ঠায়ে ঠায়ে মুখল ঠাইৰ বৰষুণ ধুমুহা আহিব আৰু বজ্ৰপাত হোৱাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে তিনিচুকীয়া ডিব্ৰুগড় শিৱসাগৰ ধেমাজিলৈ এলাৰ্ট জাৰি কৰা হৈছে তিনিচুকীয়া ডিব্ৰুগড় ধেমাজি শিৱসাগৰ এইসমূহ জিলাবাসী এতিয়া সাৱধানে থাকক লখিমপুৰ মাজুলী যোৰহাট গোলাঘাটলৈ এতিয়া মুখল ঠাইৰ বৰষুণৰ সমান্তৰালভাৱে বজ্ৰপাতৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে গতিকে সাৱধানে থাকক পূব কাৰ্বি আংলং বিশ্বনাথ শোণিতপুৰ নগাঁৱত এতিয়া ধাৰাসাৰ বৰষুণ পুৱাৰে পৰা নগাঁৱৰ বিভিন্ন প্ৰান্তত ধাৰাসাৰ বৰষুণ আমাৰ হাতলৈ দৃশ্যাংক আহিছে দৃশ্যাংক দেখুৱাম আমি তাৰ পূৰ্বে হুজাই ডিমা হাছাও শিলচৰ হাইলাকান্দিটো এলাৰ্ট জাৰি কৰিছিলে এইসমূহ জিলাৰ লোকে এতিয়া সাৱধানে থাকক কৰিমগঞ্জ পশ্চিম কাৰ্বি আংলং নগাঁও মৰিগাঁৱলৈকো এলাৰ্ট জাৰি কৰা হৈছিল বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ৰাজ্যৰ কেইবাখনো জিলালৈ এলাৰ্ট জাৰি কৰিছিল কামৰূপ মহানগৰ দৰং ওদালগুৰি বাক্সালৈও এলাৰ্ট জাৰি কৰিছিল বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা নলবাৰী কামৰূপ বৰপেটা গোৱালপাৰাতো এলাৰ্ট জাৰি কৰিছে প্ৰতিটো প্ৰান্ততে কোনোবা স্থানত এতিয়া বৰষুণ নাই যদিও কিন্তু বতৰ ডাৱৰীয়া হৈ আছে বঙাইগাঁও চিৰাং কোকৰাঝাৰলৈও এলাৰ্ট জাৰি কৰা হৈছে আগন্তুক 48 ঘণ্টা অধিক ভয়াৱহ হ'ব পাৰে সমগ্ৰ অসমৰ কোনটো প্ৰান্তত আচলতে এই ধুমুহাই তছনছ কৰি দিব তাৰ কোনো ঠিক নাই ধুবুৰী আৰু দক্ষিণ শালমৰাতো জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট কেইবাখনো জিলালৈ এলাৰ্ট জাৰি কৰিছে নগাঁৱত নিশাৰ ভাগতো কিন্তু প্ৰচণ্ড ধুমুহাই জোকাৰি গৈছে ৰাজ্যৰ এতিয়া প্ৰান্তে প্ৰান্তে আহি আছে বৰষুণ প্ৰতিটো প্ৰান্ততে বৰষুণ বুলি ক'ব লাগিব গতিকে তুষাৰপাত আহিছে বজ্ৰপাত আহিছে ধুমুহা আহিছে যথেষ্ট 30-40 কিলোমিটাৰ প্ৰতি ঘণ্টাত বেগেৰে আহিছে গতিকে সাৱধানে থাকক বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু 3 এপ্ৰিললৈকে সতৰ্কবাণী প্ৰেৰণ কৰিছিল প্ৰতিখন জিলালৈকে এলাৰ্ট জাৰি কৰিছিল কেৱল অসমেই নহয় অসমৰ চুবুৰীয়া উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন জিলালৈকে এই এলাৰ্ট জাৰি কৰিছিল গতিকে সকলো সাৱধানে থাকক শিলাবৃষ্টি হৈছে এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে তুষাৰপাত হৈছে ৰাজ্যৰ কেইবাটাও প্ৰান্তৰ পৰা আমালৈ দৃশ্যাংক আহি পৰিছে আমি সেই দৃশ্যাংক দেখুৱা প্ৰতিটো প্ৰান্ততে এতিয়া ধাৰাসাৰ বৰষুণ পোৱাৰে পৰা আৰু নিশাৰ ভাগত এজাক ধুমুহায়ো জোকাৰি গ'ল নগাঁৱৰ বিভিন্ন প্ৰান্তত আৰু এবাৰ দেখিবলৈ পাইছে বতৰ বিজ্ঞান কেন্দ্ৰই যি সতৰ্কতাবাণী জাৰি কৰিছিলে সতৰ্কতাবাণী পিছতে এতিয়া ৰণুল লস্কৰে মন্তব্য কৰিছে হাইলাকান্দিত হৈছে হাইলাকান্দিত এতিয়া ধাৰাসাৰ বৰষুণ দিছে বুলি উল্লেখ কৰিছে ৰমজান আলীয়ে মন্তব্য কৰিছে গুৱাহাটীত নাই বুলি মন্তব্য কৰিছে শিলচৰত বৰষুণ হোৱা বুলি মন্তব্য কৰিছে সুদীপ দাসে ঠেলামৰাত বতৰ ডাৱৰীয়া হৈ আছে বুলি মন্তব্য কৰিছে দিশা এন বৰুৱাই এনেধৰণে প্ৰতিটো প্ৰান্ততে এতিয়া মুখলধাৰ বৰষুণ আহিছে ধাৰাসাৰ বৰষুণ আহিছে পুৱাৰে পৰা নিশাৰ ভাগতো কালি আবেলিৰ পৰাই দেখিবলৈ পোৱা গৈছে বতৰ যথেষ্ট বেয়া হৈছিল আৰু বতৰ বেয়া হোৱাৰ পিছতে এতিয়া নিশাৰ ভাগৰ পৰাই বিভিন্ন প্ৰান্তত বৰষুণ হৈছিলে হোজাইৰ দবকাত নিশাৰ দৃশ্যাংশ আহি পৰিছিলে নিশা হোজাইৰ দবকাত যথেষ্ট বৰষুণ হৈছিলে যাতায়াতৰ ক্ষেত্ৰত ব্যাঘাত জন্মিছিলে আৰু একেদৰে আজি পুৱাৰ ভাগতো ৰাজ্যৰ প্ৰান্তে প্ৰান্তে গাজনি ঢেৰেকনি মাৰিছে বজ্ৰপাত পৰিছে কিছু কিছু প্ৰান্তত আৰু প্ৰচণ্ড গতিৰে প্ৰচণ্ড বেগেৰে বলিছে ধুমুহা নগাঁৱৰ বিভিন্ন প্ৰান্তত নিশাৰ ভাগত এজাক ধুমুহাই জোকাৰি গৈছে ঘণ্টাত এতিয়া 30-40 কিলোমিটাৰ বেগত ধুমুহা বলাৰ বলিব বুলি ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে গতিকে আপুনি যদি এই মুহূৰ্তত টাইমেট চাইছে তেনেহ'লে মন্তব্য কৰিব পাৰিব আপোনাৰ স্থানত বতৰ কেনেকুৱা আৰু মৰিগাঁও গগলমাৰীত বতৰ বেয়া বুলি মন্তব্য কৰিছে ৰিয়াজ আনচাৰীয়ে
গুইজানত বতৰ ডাৱৰিয়া হৈ আছে বুলি মন্তব্য কৰিছে লক্ষীপুৰত আছে বুলি মন্তব্য কৰিছে লক্ষীপুৰত বতৰ বেয়া বৰষুণ দি আছে গোলাঘাটতো কলা হৈ আছে বুলি মন্তব্য কৰিছে ৰাজু বৰুৱাই আৰু নলবাৰীত বৰষুণ নাই বুলি মন্তব্য কৰিছে হুজাইত বৰষুণ দিছে বুলি মন্তব্য কৰিছে হুজাইত যদি ভুল নহয় কালি নিখাৰ পৰাই বৰষুণ দি আছে হুজাইত কোনোবা এটা সময়ত বৰষুণ কমিছে যদিও নিখাৰ ভাগৰ পৰা কিন্তু বৰষুণ দিয়ে আছে টংলাত কিন্তু বৰষুণ নাই বুলি মন্তব্য কৰিছে গোলাঘাটত বতৰ বেয়া বুলি মন্তব্য কৰিছে অনিল বৰুৱাই লক্ষীপুৰতো বতৰ বেয়া বুলি মন্তব্য কৰিছে ৰমন ঘোষে বতৰ ডাৱৰীয়া হৈ আছে বুলি মন্তব্য কৰিছে দিলীপ ৰাভাই নাৰিকলিত কিন্তু বৰষুণ নাই দিয়া ৰ'দ দি আছে বুলি মন্তব্য কৰিছে আৰু মায়ঙৰ গগলমাৰীত এতিয়া বৰষুণ দিয়া বুলি মন্তব্য কৰিছে ৰিয়াজ আনচাৰীয়ে গোলাঘাটত বৰষুণ দি আছে বুলি মন্তব্য কৰিছে হেমন্ত বৰুৱাই গহপুৰতো বতৰ বেয়া বুলি মন্তব্য কৰিছে মুনু দাসে লাহৰী ঘাটৰ বোৱালগুৰিত বৰষুণ হৈছে বুলি মন্তব্য কৰিছে আমাৰ হাতত দৃশ্যাংশ আছে লাহৰী ঘাটৰো দৃশ্যাংশ আছে ধুমুহা হোৱাৰো সম্ভাৱনা বতৰ যথেষ্ট বেয়া গতিকে লাহৰী ঘাটৰ পৰাও বহুত দৃশ্যাংশ আহি পৰিছে প্ৰচণ্ড বৰষুণ আহিছে লাহৰী ঘাটৰ দৃশ্যাংশ আছে লাহৰী ঘাটৰ বোৱালগুৰিতো এতিয়া বৰষুণ হোৱা বুলি মন্তব্য কৰিছে আছিফ আনচাৰীয়ে যোৰহাটতো কলা হৈ আছে বুলি বতৰ মন্তব্য কৰিছে ধ্ৰুৱজ্যোতি দাসে যোৰহাটতো কিছু কিছু প্ৰান্তত আচলতে পুৱাৰ ভাগত এজাক চিপচিপীয়া বৰষুণ আহিছিল কিন্তু এতিয়াও বতৰ ডাৱৰীয়া হৈ আছে বুলি ইতিমধ্যে মন্তব্য কৰিছে ধ্ৰুৱজ্যোতি দাসে নগাঁৱৰ চামগুৰিত এতিয়া বৰষুণ দিয়া আছে বুলি মন্তব্য কৰিছে নগাঁৱৰ চামগুৰিৰ পৰা আৰম্ভ কৰি ৰৌমাৰী ৰূপহী আদি বিভিন্ন প্ৰান্তত ৰৌমাৰী ৰূপহী এইফালে লাহৰী ঘাট মৰিগাঁও যদি আমি লাহৰী ঘাটৰ কথা কওঁ লাহৰী ঘাটতো এতিয়া মুখলধাৰ বৰষুণ এনেধৰণে কেইবাটাও প্ৰান্তত বৰষুণ দিছে আৰু ৰৌমাৰী চাইদৰীয়া শিঙিমাৰী জিউমাৰী ভকতগাঁও আদি অঞ্চলত এতিয়া প্ৰচণ্ড বৰষুণ তিনিচুকীয়াতো বতৰ যথেষ্ট বেয়া বুলি মন্তব্য কৰিছে ৰোচানা বেগমে বোকাখাটত বতৰ বেয়া বুলি মন্তব্য কৰিছে আকাশ হাজৰিকাই কাৰ্বি আংলঙতো বৰষুণ দিয়া আছে পুৱাৰ ভাগৰ পৰা নৱজিৎ শইকীয়াই মন্তব্য কৰিছে মৰাণত বৰষুণ দিয়া বুলি মন্তব্য কৰিছে উজ্জ্বল গগৈ আৰু ৱাছিম ৰাজাই মন্তব্য কৰিছে লাহৰী ঘাটত এতিয়া বৰষুণ দিছে বুলি মন্তব্য কৰিছে আমাৰ লাহৰী ঘাটৰ দৃশ্যাংশ আছে আমি দেখুৱাই আছোঁ লাহৰী ঘাটতো এতিয়া ধাৰাসাৰ বৰষুণ পুৱাৰ ভাগৰে পৰা আৰু এই বৰষুণৰ বাবে এক প্ৰকাৰ স্থবিৰ হৈ পৰিছে জনজীৱন কিয়নো পুৱাৰ ভাগৰ পৰা তেওঁলোক যি কামৰ বাবে ওলাই যাব লাগিছে সেই কামৰ বাবে তেওঁলোক ওলাই যাব পৰা নাই এনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে তিনিচুকীয়াৰ বতৰ বেয়া বুলি মন্তব্য কৰিছে ৰোচানা বেগমে বাক্সাৰ লুইচ দাসৰ বাক্সাৰ কথা মন্তব্য কৰিছে অলপ অলপ বৰষুণ হৈ আছে কলিয়াবৰত কলিয়াবৰত অলপ বৰষুণ হোৱা বুলি মন্তব্য কৰিছে ৰৌচন আৰ ডি এক্সে শিলচৰত এতিয়া বৰষুণ হোৱা বুলি মন্তব্য কৰিছে চাহানুৰ আহমেদে চামগুৰিতো বৰষুণ হোৱাৰ কথা মন্তব্য কৰিছে হয় বিশেষকৈ নগাঁৱৰ বিভিন্ন প্ৰান্তত এতিয়া পুৱাৰ ভাগৰ পৰাই বৰষুণ ধাৰাসাৰ বৰষুণ নগাঁৱৰ বিভিন্ন প্ৰান্তত চামগুৰিত হৈছে বৰষুণ নগাঁৱৰ ইফালে লাহৰী ঘাট ৰূপহী চাইদৰীয়া শিঙিমাৰী ৰৌমাৰী এনেধৰণে কেইবাটাও প্ৰান্তত পুৱাৰ ভাগৰ পৰাই মুখলধাৰ বৰষুণ হৈছে আৰু হোজাইৰো বিভিন্ন প্ৰান্তত পুৱাৰ ভাগৰ কালি নিশাৰ ভাগৰ পৰাই বৰষুণ দি আছে আৰু উজনিৰো কেইবাটাও প্ৰান্তত বৰষুণ দি আছে শিৱসাগৰৰো বিভিন্ন প্ৰান্তত কিনকিনীয়া বৰষুণ দি আছে যোৰহাটৰ কথা যদি কওঁ পুৱতি নিশাৰ ভাগত এজাক চিপচিপীয়া বৰষুণ হৈছিল এতিয়াও বতৰ কিন্তু বেয়া হৈ আছে বৰষুণ অৱশ্যে নাই কিন্তু ধুমুহাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গতিকে সাৱধানে থাকক আগন্তুক 48 ঘণ্টা কিন্তু অধিক ভয়াৱহ হ'ব বা আপোনাৰ যদি বিশেষ কামত বাহিৰলৈ যাবলগীয়া নাই তেনেহ'লে আপুনি পাৰিলে নোযোৱাকৈ থাকক ঘৰৰ ভিতৰতে থাকিবলৈ চেষ্টা কৰক আমি এই মুহূৰ্তত উল্লেখ কৰিব লাগিব যোৰহাটত হোলীৰ আনন্দ উল্লাসৰ মাজতে দুটাকৈ শোকাবহ ঘটনা সংঘটিত হৈছিলে বজ্ৰপাত পৰি দুটাকৈ শোকাবহ ঘটনা সংঘটিত হৈছিলে আৰু এজন মেধাৱী ছাত্ৰই মৃত্যুক আঁকোৱালি ল'ব লগা হৈছিলে আৰু একেদৰে বাক্সাতো বজ্ৰপাত পৰিয়ে এগৰাকী মহিলাৰ মৃত্যু হৈছিল আৰু দুগৰাকী ব্যক্তি গুৰুতৰভাৱে আহত হৈছিল গতিকে এনে অৱস্থাত আমি সাৱধানে থকাটো খুবেই প্ৰয়োজন কিয়নো বতৰ বিজ্ঞান কেন্দ্ৰই যি বতৰৰ আগলি বতৰা দিছে গতিকে সকলো গৱেষণা বা তথ্যৰ অন্ততে দিছে তেওঁলোকে গতিকে সকলো সাৱধানে থাকক ইয়াৰ এই বতৰ বিজ্ঞান কেন্দ্ৰৰ যি আগজাননী সেই আগজাননীক আপোনালোকে গুৰুত্ব নিদিয়াকৈ নাথাকিব গুৰুত্ব দিবই লাগিব আৰু সাৱধান হ'বই লাগিব সাৱধানীৰ মৰণ নাই গতিকে সাৱধানে থাকক এইকেইটা দিনত 48 ঘণ্টা সময় কিন্তু অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চললৈ অধিক ভয়াৱহ হ'ব পাৰে প্ৰকৃতিয়ে কোন সময়ত কাল ৰূপ ধাৰণ কৰিব তাৰ ঠিক নাই পুৱতি নিশাৰ পৰা আমি পুৱাৰ নিশাৰ ভাগত আচলতে নগাঁৱৰ বিভিন্ন প্ৰান্তত এজাক ধুমুহাই টচমচ কৰি থৈ গ'ল নগাঁৱৰ বিভিন্ন প্ৰান্তত চৰাইদেউৰ বৰহাটত এতিয়া পুৱতি নিশাৰ পৰাই বৰষুণ দিয়া বুলি মন্তব্য কৰিছে নীলপদ্ম গগৈ নীলপদ্ম গগৈয়ে মন্তব্য কৰিছে চৰাইদেউৰ বৰহাটত পুৱতি নিশাৰ পৰাই বৰষুণ বুলি মন্তব্য কৰিছে তিনিচুকীয়াত বৰষুণ হোৱা বুলি মন্তব্য কৰিছে শিলচৰত বৰষুণ হোৱা বুলি মন্তব্য কৰিছে
আৰু ঠেলামৰাটো বতৰ ডাউৰিয়া কাৰ্বি আংলঙৰ বিভিন্ন প্ৰান্তত বতৰ ডাউৰিয়া ইতিমধ্যে কাৰ্বি আংলঙলৈ যেতিয়া এলাৰ্ট জাৰি কৰি থোৱা হৈছিল কেইবাখনো জিলালৈ উজনি নামনি সামৰি কেইবাখনো জিলালৈ অসমৰ আগন্তুক 3 এপ্ৰিললৈকে এলাৰ্ট জাৰি কৰি থোৱা হৈছে গতিকে সকলো সাৱধানে থাকক ঠেলামৰাটো এতিয়া বতৰ ডাউৰিয়া বুলি উল্লেখ কৰিছে ইয়াতো বতৰ বেয়া বুলি মন্তব্য কৰিছে ৰাম ৰাম লালে গতিকে ৰাম ৰাম লালে কোনটো স্থানৰ কথা কৈছে তেওঁ কমেণ্ট যোগে মন্তব্য কৰিব পাৰিব মৰিগাঁওতো এতিয়া বতৰ বেয়া বুলি মন্তব্য কৰিছে আৰু গুৰিজানত বতৰ ডাৱৰীয়া বুলি মন্তব্য কৰিছে লক্ষীমপুৰতো বৰষুণ দি আছে লক্ষীমপুৰতো এতিয়া ধাৰাষাৰ বৰষুণ প্ৰতি নিশাৰ পৰে গোলাঘাটতো বতৰ বেয়া গোলাঘাটতো বিভিন্ন প্ৰান্তত এতিয়া বতৰ বেয়া বুলি মন্তব্য কৰিছে বতৰ গোলাঘাটতো এতিয়া আকাশ ক'লা হৈ আছে বুলি মন্তব্য কৰিছে নলবাৰীত নাই বুলি কৈছে নলবাৰীত এতিয়া বৰষুণ নাই দিয়া বুলি কৈছে হোজাইৰো কিন্তু বিভিন্ন প্ৰান্তত এতিয়া বৰষুণ দিয়া বুলি মন্তব্য কৰিছে আৰু অৰুণাচলত কিন্তু এতিয়া তুষাৰপাতৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গতিকে অৰুণাচল চুবুৰীয়া ৰাজ্য অসমৰ চুবুৰীয়া ৰাজ্য অৰুণাচলত যদি প্ৰচণ্ড তুষাৰপাত হয় তেনেহ'লে কিন্তু অসমতো শীত নামিব অসমতো প্ৰচণ্ড প্ৰভাৱ পৰিব কিছু পৰিমাণে গতিকে সকলো সাৱধানে থাকক কৰিমগঞ্জত এতিয়া বৰষুণ দি আছে বুলি মন্তব্য কৰিছে মফিদুল ইছলামে কৰিমগঞ্জত পুৱাৰে পৰা বৰষুণ দি আছে আৰু অন্যান্য কিছু প্ৰান্ততো বৰষুণ দিয়াৰ খবৰ আহি পৰিছে আমি নগাঁৱৰ বিভিন্ন প্ৰান্তৰ যদি দৃশ্যাংশ দেখোঁ তেতিয়াহ'লে দেখিবলৈ পাইছে নিশ্চয় এজাক ধুমুহা এজাক বতাহ বলি আছে বৰষুণো দি আছে ধাৰাষাৰ বৰষুণ দি আছে ধাৰাষাৰ বৰষুণৰ মাজতে দি আছে এনেধৰণে ধুমুহা আৰু ধুমুহা কিন্তু এতিয়া গতিবেগ বৃদ্ধি পাব 30-40 কিলোমিটাৰ প্ৰতি ঘণ্টাত ধুমুহা বলিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে আৰু ৰাজ্যৰ কেইবাটাও প্ৰান্তত বজ্ৰপাতৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে গতিকে বজ্ৰপাতৰ সম্ভাৱনাৰ কথা এতিয়া উল্লেখ কৰিছে আপোনালোকে সাৱধান হোৱাৰ প্ৰয়োজন মুকলি স্থানত পাৰিলে নথকাকৈ থাকিব মুকলি স্থানৰ পৰা আঁতৰি থাকিব আৰু পাৰিলে যদি একো কাম নাথাকে বা বিশেষ কোনো যদি প্ৰয়োজনীয়তা নাথাকে তেতিয়াহ'লে ঘৰৰ পৰা বাহিৰলৈ ওলাই নোযোৱাকৈ থাকিবলৈ চেষ্টা কৰিব কেইবাখনো জিলালৈ এলাৰ্ট জাৰি কৰা হৈছিল আমি সেই জিলাকেইখনৰ নাম উল্লেখ কৰিম যিকেইখন জিলালৈ এলাৰ্ট জাৰি কৰা হৈছিল পুনৰবাৰ আমি সেই জিলাকেইখনৰ নাম উল্লেখ কৰিবলৈ লৈছোঁ কিয়নো বতৰ বিজ্ঞান কেন্দ্ৰই উজনি নামৰি সামৰি কেইবাখনো জিলালৈ এলাৰ্ট জাৰি কৰা হৈছিল আৰু সেইকেইখন জিলাবাসীক সাৱধানে থাকিবলৈ উল্লেখ কৰা হৈছিল সেইকেইখন জিলাত অধিক পৰিমাণে হ'ব পাৰে ধাৰাষাৰ বৰষুণ বৰষুণটোৰ ডাঙৰ কথা নহয় কিন্তু ধুমুহা হ'ব প্ৰচণ্ড বেগেৰে ধুমুহা বলিব বুলি উল্লেখ কৰিছে 30-ৰ পৰা প্ৰতি ঘণ্টাত 40 কিলোমিটাৰ বেগত ধুমুহা অহাৰ কথা উল্লেখ কৰিছে শিলাবৃষ্টিৰ কথা উল্লেখ কৰিছে ইতিমধ্যে ৰাজ্যৰ কেইবাটাও প্ৰান্তত তুষাৰপাত হৈছে আমি উল্লেখ কৰিছোঁ ধুমুহা বৰষুণৰ লগতে বজ্ৰপাত হ'ব ক'ত ক'ত তিনিচুকীয়া ডিব্ৰুগড় শিৱসাগৰ ধেমাজি লখিমপুৰ মাজুলী যোৰহাট গোলাঘাটবাসীকে সাৱধান হওক তিনিচুকীয়াবাসী সাৱধান হওক ডিব্ৰুগড়বাসী সাৱধান হওক শিৱসাগৰ ধেমাজি লখিমপুৰ মাজুলী যোৰহাট গোলাঘাট পূব কাৰ্বি আংলং বিশ্বনাথ শোণিতপুৰ নগাঁও আদি জিলাত বাস কৰা লোকসকল এতিয়া সাৱধান হওক হোজাই ডিমাহাচাও শিলচৰ হাইলাকান্দি কৰিমগঞ্জ পশ্চিম কাৰ্বি আংলং নগাঁও মৰিগাঁও কামৰূপ মহানগৰ দৰং ওদালগুৰি বাক্সা নলবাৰী কামৰূপ বৰপেটা গোৱালপাৰা বঙাইগাঁও চিৰাং কোকৰাঝাৰ ধুবুৰী আৰু দক্ষিণ শালমৰাত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট আৰু ইয়াৰ মাজতে কিন্তু গোৱালপাৰাৰ লখিমপুৰতো বৰষুণ হৈ আছে তিনিদিনীয়া এজাক বৰষুণ হৈ আছে আৰু কিছু কিছু প্ৰান্তত এতিয়া শিলাবৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে শিলাবৃষ্টি হৈছে লাহৰিঘাটৰ কেইবাটাও প্ৰান্তত পুৱাৰে পৰাই লাহৰিঘাটৰ বিভিন্ন প্ৰান্তত এনেধৰণে শিলাবৃষ্টি হৈ আছে দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে বহু প্ৰান্তত এনেধৰণে শিলাবৃষ্টি হৈছে পুৱাৰ পৰা কৰিমগঞ্জত বৰষুণ দিয়া বুলি মন্তব্য কৰিছে চাহাত আহমেদে ইষ্ট কাৰ্বি আংলঙত বৰষুণ দি আছে বুলি মন্তব্য কৰিছে প্ৰাঞ্চন বে ইষ্ট কাৰ্বি আংলং ইজ অলছ' ৰেইনিং নাও বুলি মন্তব্য কৰিছে আৰু এনেধৰণে প্ৰতিটো প্ৰান্ততে এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰই যি সতৰ্কবাণী জাৰি কৰিছিল সেই সতৰ্কবাণী অনুসৰি ধাৰাষাৰ বৰষুণ দি আছে আৰু এই বৰষুণৰ সমান্তৰালভাৱে যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী অনুসৰি বজ্ৰপাত আহিব আৰু তীব্ৰ প্ৰচণ্ড বেগেৰে ধুমুহা বলিব নগাঁৱত নিশাৰ ভাগতো এজাক ধুমুহাই তছমছ কৰি থৈ গৈছে গতিকে সাৱধানে থাকক বিগত সময়ত দেখিবলৈ পোৱা গৈছিলে যথেষ্ট অনাকাংক্ষিত ঘটনা সংঘটিত হৈছে ধুমুহাৰ বাবে গতিকে সকলো সাৱধানে থাকক প্ৰাঞ্জল ৰাভাই মন্তব্য কৰিছে গোৱালপাৰা কৃষ্ণাইত পুৱা 8:30 অলপ বৰষুণ আহিছিল বৰ্তমান নাই বুলি মন্তব্য কৰিছে হয় পুৱাৰ ভাগত গোৱালপাৰা লখিমপুৰৰ পৰাও কিছু দৃশ্যাংশ আহি পৰিছিলে গোৱালপাৰা লখিমপুৰতো পুৱাৰ ভাগত কিছু বৰষুণ আহিছিলে বৰ্তমান কিছু অৱশ্যে কমিছে যদিও বতৰ কিন্তু ডাৱৰীয়া হৈ আছে হিমান্ত শইকীয়াই মন্তব্য কৰিছে বৰষুণ দি আছে বুলি মন্তব্য কৰিছে হিমান্ত শইকীয়াই কোন স্থানৰ পৰা মন্তব্য কৰিছে আপুনি জনাব পাৰিব কমেণ্ট যোগে ঢকুৱাখানাত বৰষুণ দি আছে বুলি মন্তব্য কৰিছে ৰমেন দাস বিচিত্ৰয়ে মন্তব্য কৰিছে ৰাহুল ৰাজবংশীয়ে মন্তব্য কৰিছে বিজনীৰ পাণবাৰীত বৰষুণ পৰিছে বুলি মন্তব্য কৰিছে নগাঁৱত এতিয়া বৰষুণ নাই বুলি মন্তব্য কৰিছে আমিৰ হুছেইনে হয় নগাঁৱৰ কিন্তু আপুনি নগাঁৱৰ কোনটো প্ৰান্তৰ পৰা কৈছে কমেণ্ট কৰি জনাব পাৰিব কিন্তু নগাঁৱৰ পৰা ৰূপহী হাটৰ পৰা শিঙিমাৰীৰ পৰা ৰৌমাৰীৰ পৰা এনে কিছু স্থানৰ পৰা আমাৰ হাতত আহি দৃশ্যাংশ পৰিছেহি আৰু সেই দৃশ্যাংশ অনুসৰি এতিয়া
বরখুন দি আছে আর নিখার ভাগতো নগাঁর বিভিন্ন প্রান্ত বরখুন দিছিলে আর এতিয়াও নগাঁর কিছু কিছু প্রান্ত পরে পড়া বরখুন দি থাকা বলে ইতিমধ্যে আমার হাতে দৃষ্টান্ত পড়েছে কিন্তু আপনি আমির হোসেনে নগাঁর কোন স্থানের পর চাই আছে জানাব পারিব বতৰ বিজ্ঞান কেন্দ্ৰৰ এই সতৰ্কবাণী সকলোৱে পালন কৰক সাৱধানতা বজাই ৰাখক গোপাৰ একো যদি কাম নাথাকে ঘৰৰ ভিতৰতে থাকিবলৈ চেষ্টা কৰক নামৰূপত বৰষুণ দি আছে বুলি মন্তব্য কৰিছে ইছানী ইলোৰা ফুকনে মন্তব্য কৰিছে নামৰূপত এতিয়া বৰষুণ দি আছে ৰঙিয়াতো বৰষুণ দি আছে বুলি মন্তব্য কৰিছে ৰাতুল আলীয়ে আৰ ডি এক্স আখিৰলৈ মন্তব্য কৰিছে কিন্তু বৰপেটাত নাই বৰপেটাত এতিয়া বৰষুণ নাই বুলি মন্তব্য কৰিছে আৰু মৰিগাঁৱত বৰষুণ হোৱা বুলি মন্তব্য কৰিছে ধন ডি এছ বিশ্বাসে হয় মৰিগাঁৱত বৰষুণ হৈছে আৰু ইতিমধ্যে লাহৰী ঘাটৰ পৰাও আমালৈ দৃষ্টাংশ আহি পৰিছে লাহৰী ঘাটত এতিয়া শিলাবৃষ্টি হৈছে বুলি আমালৈ এই দৃষ্টাংশ আহি পৰিছে গতিকে সকলো সাৱধানে থকা বতৰ বিজ্ঞান কেন্দ্ৰই যি সতৰ্কবাণী জাৰি কৰিছে সেই সতৰ্কবাণী অনুসৰি আজি 3 এপ্ৰিললৈকে এনেধৰণে বতৰ থাকিব বতৰে কোন সময়ত এই বৰষুণৰ মাজতে কোন সময়ত ৰুদ্ৰ ৰূপ ধৰি প্ৰচণ্ড গতিৰে ধুমুহা বলিব বজ্ৰপাত কৰিব তাৰ কোনো ঠিক নাই গতিকে সকলো সাৱধানে থাকক 3 এপ্ৰিল পৰ্যন্ত সকলো সাৱধানে থাকক বলিন বৰাই মন্তব্য কৰিছে মাজুলীত দি আছে মাজুলীত কিয় বৰষুণ দি আছে বুলি মন্তব্য কৰিছে আৰু ৰাম বান্দ্ৰী ছেত্ৰীয়ে মন্তব্য কৰিছে ৰাম ভাণ্ডাৰী ছেত্ৰীয়ে অলপ আগতে বৰষুণ দি আছিল এতিয়া নাই বুলি মন্তব্য কৰিছে বৰপেটাৰ বৰষুণ নাই বুলি মন্তব্য কৰিছে চিৰাজুল ইছলামে ৰঙিয়াত কিন্তু বৰষুণ এতিয়া নাই বুলি মন্তব্য কৰিছে কিছু কণ্ঠে হাফিজুল ইছলামে এনেধৰণে বিভিন্ন প্ৰান্তৰ পৰা আচলতে আমাৰ হাতত তথ্য আহি পৰিছে দৃষ্টাংশ আহি পৰিছে আমি নগাঁৱৰ বিশেষকৈ ৰূপহী ৰৌমাৰী শিঙিমাৰী চাইদৰীয়া এনেধৰণে এই স্থানৰ পৰা দৃষ্টাংশ আহি পৰিছে পুৱাৰ ভাগৰ পৰাই বৰষুণ আৰু লাহৰী ঘাটতো প্ৰচণ্ড বৰষুণ শিলাবৃষ্টিৰ দৃষ্টাংশ আহি পৰিছে আৰু নিশাৰ ভাগতো নগাঁৱৰ বিভিন্ন প্ৰান্তত এজাক ধুমুহাই তছনছ কৰি থৈ গৈছে আৰু আজি আৰু কাইলৈ এই 48 ঘণ্টা কিন্তু অধিক ভয়াৱহ হ'ব পাৰে অসমবাসীৰ বাবে অসমেই নহয় উত্তৰ পূবৰ প্ৰতিখন জিলালৈকে এলাৰ্ট জাৰি কৰিছে গতিকে সকলো সাৱধানে থাকক আৰু এইকেইটা দিনত পাৰিলে আপুনি উত্তৰ পূৰ্বাঞ্চল যদি ভ্ৰমণ কৰিম বুলি ভাবিছে সেই ভ্ৰমণ কাৰ্যসূচী আপুনি বাতিল কৰক কিয়নো এইকেইটা দিনত যি উত্তৰ পূৰ্বাঞ্চলৰ পাহাৰীয়া জিলাসমূহত প্ৰচণ্ড বৰষুণৰ বাবে ভূমিস্খলন হ'ব পাৰে গতিকে ভূমিস্খলনৰ বাবে বিভিন্ন ঘটনা সংঘটিত হ'ব পাৰে গতিকে আপুনি এতিয়া সাৱধানে থাকক কোনো কাৰণ নহ'লে বিশেষ কোনো প্ৰয়োজনীয়তা নাথাকিলে আপুনি ঘৰৰ পৰা বাহিৰলৈ যোৱাৰ পৰা বঞ্চিত থাকক অন্যথা কিন্তু অনাকাংক্ষিত বিপদৰ সন্মুখীন হ'ব লাগিব গতিকে সাৱধানীৰ মৰণ নাই সাৱধানতা অৱলম্বন কৰক বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে।